Hello friends, Lightinia channel mai apnalu khakoru ke swagatam janaisu. Aha korisu apnalu khakore bhale ase, moi bhale asu. Aji mo apnalukor babe Dr. Bhupen Hazarikar bikhoy ekhon rochona loi ahisu. Bolok tente ajer video tu arambho koru. Dr. Bhupen Hazarika asil ene egoraki byakti je hongitor joriyote amar samajkhon sanskar koribo bicharisil. Tekhet egoraki bharatiya taroka asil. যে সমগ্র বিশ্বতে জিলিকি উঠিছে ডক্টর ভূপেন হাজৰিকাৰ জন্ম হৈছিল 1926 চনৰ 8 ছেপ্টেম্বৰত হদিয়াৰ এখন আদি গাঁৱৰ এক সম্ভ্ৰান্ত কৌৱৰ্ত পৰিয়ালত তেখেতৰ পিতৃৰ নাম আছিল নীলকান্ত হাজৰিকা আৰু মাতৃৰ নাম আছিল শান্তিপ্ৰিয়া হাজৰিকা ডক্টৰ হাজৰিকাই তেখেতৰ সংগীত প্ৰাণ মনটো শৈশৱতে ঘৰখনৰ পৰিৱেশৰ পৰা লাভ কৰিছিল মাক দেউতাকে তেওঁৰ নামটো ভূপেন্দ্ৰ কুমাৰ হাজৰিকা বুলি ৰাখিছিল পিছে ঘৰত সদায় ডাঙৰ মইনা বুলি মাতিছিল দহ বছৰ বয়সত ভূপেন হাজৰিকাই তেজপুৰৰ এখন ৰাজহুৱা অনুষ্ঠানত বৰগীত পৰিৱেশন কৰিছিল আৰু তাতে তেওঁৰ প্ৰতিভা দৃষ্টিগোচৰ হৈছিল জ্যোতিপ্ৰসাদ আগৰৱালা আৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱ ১৯৩৪ চনত ভূপেন হাজৰিকাই তেওঁলোকৰ সৈতে কলকাতালৈ যায় আৰু তাতে আৰু ষ্টুডিঅ'ত তেখেতৰ জীৱনৰ প্ৰথমটো গীত ৰেকৰ্ডিং কৰে ইয়াৰ পিছত হাজৰিকাই 12 বছৰ বয়সত আগৰৱালা দেৱৰ ছবি ইন্দ্ৰমালতী কাষতে গলচি লয় আৰু বিশ্ববিজয়ী নজোৱান শীৰ্ষক গীত দুটা গাইছে এনেদৰে তেখেতৰ কলাত্মক জীৱনৰ আৰম্ভণি হয় ডক্টৰ হাজৰিকাই ধুবুৰী গুৱাহাটী আৰু তেজপুৰত স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল গুৱাহাটীৰ বৰলুমত প্ৰাথমিক বিদ্যালয়ৰ পৰা প্ৰাথমিক শিক্ষা গ্ৰহণ কৰে তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 1940 চনৰ প্ৰৱেশ শিক্ষা পৰীক্ষা ১৯৪২ চনত কটন মহাবিদ্যালয়ৰ পৰা ইণ্টাৰমিডিয়েট ১৯৪৪ চনত কাশী হিন্দু বিশ্ববিদ্যালয়ৰ পৰা স্নাতক আৰু ১৯৪৬ চনত ৰাজনীতি বিজ্ঞানত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে ৰোল অফ মাছ কমিউনিকেশ্যন ইণ্ডিয়ানছ এডাল্ট এডুকেশ্যন বিষয়ত অধ্যয়ন কৰি কলম্বিয়া বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট উপাধি লাভ কৰে ১৯৫০ চনত নিউয়ৰ্কত ডক্টৰ হাজৰিকা উগাণ্ডাৰ এটা গুজৰাটী পৰিয়ালৰ ছোৱালী প্ৰিয়ম্বদা পেটেলৰ লগত বিবাহপাশত আবদ্ধ হয় ১৯৫২ চনত তেওঁলোকৰ একমাত্ৰ পুত্ৰ সন্তান শেষ হাজৰিকাৰ জন্ম হয় ডক্টৰ ভূপেন হাজৰিকাই নিজে লিখা আৰু কণ্ঠদান কৰা গীতসমূহকে ভূপেন্দ্ৰ সংগীত বোলা হয় অসম সাহিত্য সভাই 2008 চনৰ 8 ফেব্ৰুৱাৰীত হাজৰিকাৰ সাহিত্যকৰ্মৰ বাবে সাহিত্যচাৰ্য উপাধি প্ৰদান ১৯৯৩ চনত ডক্টৰ হাজৰিকাক ১৯৯২ চনৰ বাবে ভাৰতৰ চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ সন্মান দাদাচাহেব ফল্কে বঁটা সেই সময়ৰ ভাৰতৰ ৰাষ্ট্ৰপতি ডক্টৰ শংকৰদয়াল শৰ্মাই প্ৰদান কৰে 2001 চনত পদ্মভূষণ বঁটা লাভ কৰে বৃক্কৰ সমস্যা আৰু আনুষংগিক জটিলতাত ভুগি থকা ডক্টৰ হাজৰিকাই 2011 চনৰ 5 নৱেম্বৰৰ দিনা মুম্বাইৰ কোকিলাবেন ধীৰুভাই আম্বানী চিকিৎসালয়ত ইহলীলা সম্বৰণ কৰে মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 85 বছৰ
মৃত্যুর পিছত হাজরিকার নশ্বর দেহ গুৱাহাটীলৈ অনা হয় আর 9 নভেম্বর দিনা অন্তিম সংস্কার করা হয়, যত প্রায় 5 লাখ জনতায় ভাগ লয়। তেখেতর সমাধি ক্ষেত্র জালুকবাড়ী গুৱাহাটী বিশ্ববিদ্যালয়ের কাষত প্রতিষ্ঠা করা হয়। সমাধি ক্ষেত্রখনত সোণোৱালী সোঁৱৰণী নামৰ এক তিনিমহলীয়া সংগ্ৰহালয় আছে, যত ভূপেন হাজৰিকাৰ জীৱনৰ লগত জড়িত সামগ্ৰী আৰু আলোকচিত্ৰ আছে। অসম চৰকাৰৰ পৰা অসম ৰত্ন বঁটা লাভ কৰে। 2019 চনত মৰণোত্তৰ ভাৱে ভাৰত চৰকাৰৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্নৰে সন্মানিত হয়। আজিৰ এই ভিডিঅ'ত ইমানেই। আজি এই ভিডিঅ'টো চাই কেনেকুৱা কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আজিৰ কাৰণে ইমানেই, আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই।